পতন স্টুডিওত মই সুস্মিতা। 18 বছৰৰ উৰ্ধৰ লোকসকলৰ বাবে চৰকাৰৰ নতুন আঁচনি, এতিয়া বাহে বাহে তেওঁলোকে পাব 3,000 কৈ টকা। এতিয়া নিবনুৱা সকলৰ বাবে পুনৰ এটা ভাল খবৰ লৈ আহিছে ৰাজ্য চৰকাৰে। জনাই গৈছে এই মুহূৰ্তৰে খবৰ, 18 বছৰ উৰ্ধৰ লোকসকলৰ বাবে চৰকাৰৰ নতুন আঁচনি, প্ৰতিমাহে লাভ কৰিব 3,000 কৈ টকা। ৰাজ্যৰ লাখ লাখ নিবনুৱাৰ বাবে এই আঁচনি, মাত্ৰ 55 টকাকৈ জমা কৰিলে লাভ কৰিব 3,000 কৈ টকা। শীঘ্ৰে আপুনিও কৰক আবেদন। ওঠৰ বছৰৰ পৰা 40 বছৰৰ সকলো লোকে লাভ কৰিব এই সুবৰ্ণ সুযোগ। ৰাজ্য চৰকাৰৰ নতুন আঁচনি, পঞ্চায়ত গ্ৰামোন্নয়ন বিভাগে মুকলি কৰিব এই আঁচনি, লাখ লাখ শ্ৰমিক বৃদ্ধা লোকৰ বাবে এই আঁচনি ৰূপায়িত কৰা হৈছে, 60 বছৰৰ ঊৰ্ধত লাভ কৰিব এই ধন। কেন্দ্ৰ চৰকাৰে আনিছে প্ৰধানমন্ত্ৰী শ্ৰমযোগী মান ধন যোজনা, নিৰ্ধাৰিত বয়স হোৱাৰ লগে লগে মাহে মাহে লাভ কৰিব 3,000 কৈ টকা। 15,000 আয়ৰ তলৰ লোকে লাভ কৰিব এই আঁচনি। কিদৰে কৰিব এই আঁচনিৰ বাবে আবেদন? প্ৰতিজন আবেদনকাৰীৰ মোবাইল নম্বৰ থাকিব লাগিব, লগতে থাকিব লাগিব সঞ্চয় বেংক একাউণ্ট আৰু আধাৰ নম্বৰ। জন ধন যোজনাৰ একাউণ্টো কৰিব পাৰিব ব্যৱহাৰ। জনাই গৈছে এই মুহূৰ্তৰ এটা ডাঙৰ খবৰ যে এতিয়াৰ পৰা 18 বছৰৰ উৰ্ধৰ লোকসকলৰ বাবে এটা ভাল খবৰ লৈ আহিছে চৰকাৰে। 18 বছৰৰ উৰ্ধৰ লোকসকলৰ বাবে চৰকাৰৰ নতুন আঁচনি, প্ৰতিমাহে লাভ কৰিব 3,000 কৈ টকা। এতিয়া 18 বছৰ উৰ্ধৰ লোকসকলে প্ৰতি মাহে মাহে লাভ কৰিব পাৰিব চৰকাৰৰ তৰফৰ পৰা 3,000 কৈ টকা। ৰাজ্যৰ লাখ লাখ নিবনুৱাৰ বাবে এই আঁচনি, পুনৰ লাখ লাখ নিবনুৱাৰ বাবে এটা ভাল খবৰ ৰাজ্য চৰকাৰৰ তৰফৰ পৰা, মাত্ৰ 55 টকাকৈ জমা কৰিলে লাভ কৰিব 3,000 কৈ টকা। শীঘ্ৰে আপুনিও কৰক আবেদন, অতি শীঘ্ৰে আবেদন কৰক আৰু মাহে মাহে 3,000 কৈ টকা লাভ কৰক। 18 বছৰৰ পৰা 40 বছৰৰ সকলো লোকে লাভ কৰিব এই সুবৰ্ণ সুযোগ। ৰাজ্য চৰকাৰৰ এই নতুন আঁচনি ৰূপায়িত কৰিছে নিবনুৱাসকলৰ বাবে ৰাজ্য চৰকাৰে। পঞ্চায়ত গ্ৰামোন্নয়ন বিভাগে মুকলি কৰিব এই আঁচনি, লাখ লাখ শ্ৰমিক বৃদ্ধা লোকৰ বাবে এই আঁচনি, 60 বছৰ উৰ্ধত লাভ কৰিব এই ধন। কেন্দ্ৰীয় চৰকাৰে আনিছে প্ৰধানমন্ত্ৰী শ্ৰমযোগী মান ধন যোজনা, নিৰ্ধাৰিত বয়স হোৱাৰ লগে লগেই মাহে মাহে লাভ কৰিব 3,000 কৈ টকা, 15,000 আয়ৰ তলৰ লোকে লাভ কৰিব এই আঁচনি। কিদৰে কৰিব এই আঁচনিৰ বাবে আবেদন? প্ৰতিজন আবেদনকাৰীৰ মোবাইল নম্বৰ থাকিব লাগিব, নিজৰ এটা ফোন আৰু এখন চিম কাৰ্ডৰ সেই মোবাইল নম্বৰটো থাকিব লাগিব প্ৰতিজন আবেদনকাৰী। যিসকলে আবেদন কৰিব এই পইচাৰ বাবে, টকাৰ বাবে, যি চৰকাৰে নিবনুৱাসকলক প্ৰদান কৰিব 3,000 কৈ টকা মাহে মাহে, এই 3,000 কৈ টকাৰ পাবৰ বাবে যিসকলে আবেদন কৰিব তেওঁলোকৰ নিজা ফোন নম্বৰ থাকিব লাগিব আৰু লগতে থাকিব লাগিব সঞ্চয় বেংক একাউণ্ট আৰু আধাৰ নম্বৰ। আধাৰ কাৰ্ডৰ নম্বৰ লগতে সঞ্চয় বেংক একাউণ্ট থাকিব লাগিব প্ৰতিজন আবেদনকাৰীৰ হাতত, আৰু জন ধন যোজনাৰ একাউণ্টো কৰিব পাৰিব ব্যৱহাৰ। লগতে জন ধন যোজনাৰ যিটো একাউণ্ট, সেই একাউণ্টো ব্যৱহাৰ কৰিব পাৰিব আৰু আবেদন কৰিব লাগিব। তাৰপিছত এই চৰকাৰৰ তৰফৰ পৰা প্ৰতিজন নিবনুৱাই, 18 বছৰ উৰ্ধৰ প্ৰতিজন নিবনুৱাই মাহে মাহে পাব 3,000 কৈ টকা। জনাই গৈছে এই মুহূৰ্তৰ খবৰ।